খবৰ সকলোৰে নিশ্চয় ভালে আছে চাগে নহয় জানো ময়ো ভালে আছো পুনৰবাৰ যোগা এণ্ড বিউটি উইথ ৰিমি চেনেললৈ আপোনালোকক স্বাগতম জনাইছো আজি মোৰ মেঘালয়ত থকা থাৰ্ড ডে আজি মই পুনৰবাৰ আকৌ এটা সুন্দৰ ৱাটাৰফলছ দেখাবলৈ লৈ গৈ আছো মই অলৰেডি দুটা ৱাটাৰফলছ মেঘালয়ৰ ব্লগৰ মাধ্যমেৰে শ্বেয়াৰ কৰি থৈছো যদি আপোনালোকে চোৱা নাই ডেছক্ৰিপশ্যনত মই লিংক দি থৈছো আপোনালোকে চাব আজি মই আপোনালোকক দেখাবলৈ লৈ গৈছো ফিফি ৱাটাৰফলছ সঁচাকৈ বহুত ধুনীয়া হয় ফিফি ৱাটাৰফলছ যিসকল নতুন ভিউৱাৰ্ছ মোৰ ব্লগটো আপোনালোকে নতুনকৈ চাই আছে আৰু শেষলৈকে চাব চাই যদি অলপ হ'লেও ভাল পায় প্লিজ যোগা এণ্ড বিউটি উইথ ৰিমি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ক্ৰাংচুৰি ৱাটাৰফল আৰু ফিফি ৱাটাৰফল ওচৰতে বুলি ক'ব পাৰি বেছি দূৰ নহয় অলপ দূৰ ডিষ্টেঞ্চ আছে আমি ক্ৰাংচুৰি ৱাটাৰফল চাই ৰাতি ফিফি ৱাটাৰফলছৰ ওচৰতে এটা ধুনীয়া কেম্প চাইট ৰিজৰ্ট আছে বৰ্তমান তাতে আমি থাকিছিলোঁ বলক আপোনালোকক দেখুৱাওঁ ৱেলকাম টু ফিফি ফলছ ইয়াৰ পৰাই সকলো মানুহ ফিফি ফলছ চাবলৈ যায় আৰু ওচৰতে এটা ধুনীয়া কেম্প চাইট ৰিজৰ্ট আছে এইখন ৰিজৰ্টতে আমি বৰ্তমান আছোঁ এতিয়া টাইম হৈছে 5টা আমি ৰাতিপুৱা 4টা বজাতে উঠি পেলাই ভাবিলোঁ ওচৰৰ ঠাইখিনিতে অকণমান মৰ্ণিং ৱাক কৰোঁ ইমান ধুনীয়া কুঁৱলীয়ে ভৰপূৰ হৈ আছে ভাবিলোঁ ঠাইখিনি আপোনালোককো দেখুৱাওঁ এয়া চাওক এতিয়া টাইম হৈছে 4:45 এই টাইমকণ ইমান ধুনীয়া লাগিছে একদম সম্পূৰ্ণ কুঁৱলীৰে ভৰপূৰ হৈ আছে আৰু ঠাণ্ডা ঠাণ্ডা যিটো বতাহ মাৰি আছে মোৰ বিৰাট ভাল লাগিছে ভাবিছোঁ অলপ দূৰ খোজকাঢ়োঁ সেইয়া দেখা পাইছে চাগে তাতে আমি আছোঁ সেইখন ৰিজৰ্ট তাৰ পৰা আমি খোজকাঢ়ি ইয়ালৈকে আহিলোঁ বলক এতিয়া আপোনালোকক ৰিজৰ্টখন এবাৰ ভালদৰে দেখুৱাই দিওঁ আমি বৰ্তমান যিডোখৰ ঠাইত আছোঁ ঠাইডোখৰ নাম হৈছে চাকেনথেলাং ভিলেজ আৰু ডিষ্ট্ৰিক্ট প্ৰেছ জেণ্টিয়া হিলছ এতিয়া টাইম হৈছে 5:10 সঁচাকৈ বহুত ধুনীয়া নহয় যেন ইমান ধুনীয়া কুঁৱলীয়ে ভৰপূৰ হৈ আছে মই এনেও ৰাতিপুৱাৰ ভিউ সঁচাকৈ বহুত ভাল পাওঁ এই কটেজটো নিশ্চয় দেখা পাইছে ৰাতি আমি এইটো কটেজতে আছিলোঁ থাকিবলৈ বহুত ধুনীয়া হয় সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত ধুনীয়া সুবিধা আছে বলক এতিয়া আপোনালোকৰ এই ঠাইখিনি সম্পূৰ্ণকৈ দেখাই দিওঁ এতিয়া 5:30 হৈ গ'ল চাওকচোন ৰাতিপুৱা 5:30 হ'ল যদি এতিয়ালৈকে ৰ'দ ওলোৱাও নাই আৰু কুঁৱলী একদম ভৰপূৰ হৈ আছে এই ঠাইডোখৰতে এখন নদী আছে আৰু নদীখন পাৰ হৈয়ে আমি যাব লাগিব ফিফি ৱাটাৰফলছ আৰু বহুত ট্ৰেকিং কৰিব লাগিব কিমান দূৰ খোজকাঢ়িব লাগিব কি কৰিব লাগিব আপোনালোকক লাহে লাহে জনাইছোঁ আহক প্ৰথমে নদীখন আপোনালোকক দেখুৱাই দিওঁ এই নদীখন দেখা পাইছে যেতিয়া ৰাতিপুৱা 4:45ত ইয়াৰ ভিউটো চাইছিলোঁ ছানৰাইজ দেখা পাইছিলোঁ মনটো সঁচাকৈ বিৰাট ভাল লাগিছিল আৰু সকলোৱে ছানৰাইজ চাই ভাল পায় নহয় জানো আপোনালোকে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব এই ঠাইখিনি কেনেকুৱা লাগিলে ইয়াতে এনেদৰে সৰু ল'ৰা ছোৱালীৰ খেলাৰ ব্যৱস্থা আছে সুবিধা আছে আৰু ময়ো ভাবিলোঁ অলপমান ময়ো জুলিয়াই লওঁ কোনো নাই 5:30 বাজি গ'ল 6টাই বাজিব হ'ল যাওঁ ৰুমলৈ তাৰ আগতে আপোনালোকক সৰু কেইটামান কটেজ আছে যিমানখিনি কটেজ আছে এবাৰ দেখুৱাই দিওঁ আহক ইয়াতে দেখিছিলোঁ একদম সৰু কটেজ ৰাতি এতিয়া ৰাতিপুৱা চাইছোঁ সঁচাকৈ বহুত সৰু হয় ইয়াত থাকিবলৈ কিন্তু বেলেগ এটা অনুভৱ হ'ব নহয় চাৰে 7টা বাজিলে আমি সকলোবিলাক ওলাই ৰেডি ইয়াৰ পৰা আমি 8টা বজাত ট্ৰেকিং কৰিম ফিফি ৱাটাৰফল চাবৰ কাৰণে তাৰ আগতে লাইট ব্ৰেকফাষ্ট কৰিবৰ কাৰণে এই ৰিজৰ্টখনত যিখন ৰেষ্টুৰেণ্ট আছে তাত আহিছোঁ ইয়াৰ কুকমেনজনে কেৱল আমাক 7:30 মেগী বনাই দিব পাৰিম বুলি ক'লে উপায় নাই এনেদৰে চালাড পাত লৈ আমি সকলোবিলাকে জল্দি মেগী খাই লওঁ ইয়াৰ পৰা আমি ওলাই যাম ফিফি ৱাটাৰফলছ ট্ৰেকিং কৰিবৰ কাৰণে আপোনালোকক দেখুৱাই গৈ থাকিম আমাৰ সকলোৰে মেগী খোৱা হৈ গ'ল এতিয়া আমি ইয়াৰ পৰা যাব ওলাইছোঁ 8:10 হৈ গ'ল এই নদীখন দেখা পাইছে অলপ আগত দেখাইছিলোঁ আপোনালোকক এতিয়া আমি এই নদীখনৰ মাজেৰে নাৱত উঠি ইটো পাৰলৈ যাম মই বহুত দিনৰ মূৰত নাৱত উঠা পাইছোঁ বিৰাট ভাল লাগিছে আৰু নাৱৰীয়াজনে ইমান সুন্দৰ গান গাই আমাক কেতিয়ানো ইটো পাৰলৈ লৈ আহিলে গমেই নাপালোঁ চাওক আমি আহি পাই গ'লোহি এতিয়া আমি খোজকাঢ়িবলৈ আৰম্ভ কৰিছোঁ আমি খোজকাঢ়িব লাগিব আপ ডাউন 7 কিলোমিটাৰ যেতিয়া খোজকাঢ়ি আহি আছিলোঁ তেতিয়া ভাবিছিলোঁ ইমান ৰ'দ দিছে কেনেদৰে খোজকাঢ়িম যেতিয়া আমি খোজকাঢ়ি আহিছিলোঁ ইমান এটা সুন্দৰ ঠাণ্ডা বতাহ দিছিলে যিটো ঠাণ্ডা বতাহ আমাৰ গাত লাগিছিলে খোজকঢ়া ভাগৰ একেবাৰে অনুভৱ হোৱা নাছিলে মই এতিয়া যিমান পাৰিম খোজকাঢ়ি গৈ আছোঁ আৰু আপোনালোকক দেখুৱাই গৈ থাকিম এতিয়া খোজকাঢ়ি আহি আছোঁ মুখখন ৰ'দৰ পৰা বচাবলৈ মই এনেদৰে জেকেটটোকে মূৰৰ ওপৰত ৰাখি লৈছোঁ যিমানেই খোজকাঢ়ি আহিছোঁ সিমানেই ইমান ধুনীয়া সেউজীয়া পৰিৱেশৰ মাজত পাহাৰৰ মাজত ইমান ধুনীয়া দৃশ্য দেখা পাইছোঁ মনটো সঁচাকৈ বিৰাট ভাল লাগি গৈছে যিমানে খোজকাঢ়ি আগবাঢ়ি যাওঁ সিমানে সুন্দৰ দৃশ্য দেখা পাম ভাবোঁ ইয়াতে ৰখোঁ আৰু এটা কথা আপোনালোকক কোৱাই নাই ফিফি ৱাটাৰফলছ দুটা একেলগে আছে প্ৰথমে আমি ওপৰত যাওঁ ওপৰৰ ৱাটাৰফলছটো চাম তাৰপিছত তললৈ যাম দুটা একেলগে আপোনালোকক ফিফি ৱাটাৰফলছ আৰু বেছি দূৰ নাই যেন লাগিছে খোজকাঢ়িবলৈ আৰু অলপ দূৰ খোজকাঢ়িয়ে আমি প্ৰথম ৱাটাৰফলছটো চাম
তাৰপিছত তলৰ যিটো ৱাটাৰফলছ আছে একেলগে দুটা ৱাটাৰফলছৰ কথা কৈছিলোঁ সেই ৱাটাৰফলছটো চাবলৈ আমি খোজকাঢ়িব লাগিব এতিয়া মোৰ এনেকুৱা লাগিছে অলপ যেন পানীৰ শব্দ যেন শুনিছোঁ সঁচাকৈ শুনা পাইছোঁ হয় যিটো ৱাটাৰফলছৰ পানীৰ শব্দ সেইটো মোৰ কাণত ভাহি আছে আৰু চাওক বেছি দূৰ নাই পাইছোঁহি এনেদৰে অলপ পানী আছে পানীৰ মাজেৰে এতিয়া এইটো ফাইনেলি দেখা পাইছোঁ ব'লক যাওঁ ওপৰৰ পৰা ভালদৰে চাওঁ তলৰ পৰাও আপোনালোকক দেখুৱাম ওপৰৰ পৰা দেখুৱাম আহক আপোনালোকে মোৰ লগত ব্লগটো চাই গৈ থাকক ফাইনেলি এইটো ৱাটাৰফলছ দেখা পালোঁ ইমান দূৰ খোজকাঢ়ি যেতিয়া ইমান ধুনীয়া সুন্দৰ ৱাটাৰফলছ এটা দেখা পালোঁ মনটো সঁচাকৈ বিৰাট ভাল লাগিছে ওপৰৰ পৰা চায়ে মোৰ বিৰাট ভাল লাগিছে তললৈ গ'লেতো আৰু ভাল লাগিব ব'লক আমিও তললৈ যাওঁ আপোনালোককো দেখুৱাওঁ এতিয়া আমি বহুত তললৈ নামিব লাগিব তললৈ নামি যাওঁ অকণমান ৰিস্কি আছে দেখাত আপোনালোকে দেখিছে যেন ওচৰতে আছে নহয় বহুত তলত আছে আমি এতিয়া তললৈ এনেদৰে খোজকাঢ়ি আহি আছোঁ ফাইনেলি তলত পাই গ'লোহি এতিয়া আপোনালোকক তলৰ পৰা সম্পূৰ্ণকৈ ৱাটাৰফলছটো দেখাই দিওঁ সঁচাকৈ ধুনীয়া হয় নে নহয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু চাই যদি ভাল পাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব এতিয়া ইয়াৰ যিটো ৱাটাৰফলছৰ ঠাণ্ডাৰে যিটো পানী ছিটিকনি মোৰ গাত পৰিছে সঁচাকৈ বিৰাট ভাল লাগিছে আপোনালোকে ইয়াৰ দৃশ্যখিনি চাই গৈ থাকক মই যিমান পাৰিছোঁ আপোনালোকক সুন্দৰভাৱে দেখুৱাবলৈ চেষ্টা কৰি গৈ আছোঁ আপোনালোকে পানীৰ শব্দটো শুনা পাইছেনে চাওকচোন ইমান ধুনীয়া হয় এই ফিফি ৱাটাৰফলছটো ইমান ধুনীয়া পাহাৰৰ মাজত সেউজীয়া পৰিৱেশৰ মাজত আছে ইমানেই ধুনীয়া ঠাণ্ডা মই আপোনালোকক এক্সপ্লেইন কৰিব পৰা নাই ইয়াতে যিটো ঠাণ্ডা বতাহ মাৰিছে একদম মোক মোহিত কৰি পেলাইছে জেগাটো একদম নিস্তব্ধ নিজান যদি আপোনালোকে ইয়ালৈ আহে সঁচাকৈ বিৰাট ভাল পাব এই পানীৰ যিটো এই ৱাটাৰফলছৰ এই পানীখিনি যিটো তললৈ বৈ গৈছে তাৰ তলতে এটা একদম সুন্দৰ ইয়াতকৈ ধুনীয়া সুন্দৰ ৱাটাৰফলছ আছে মই আপোনালোকক দেখুৱাম আপোনালোকে মোৰ ব্লগটো চাই আছে নহয় জানো চাই থাকক ইয়াৰ পিছত ইয়াতকৈ আৰু এটা সুন্দৰ ৱাটাৰফলছ দেখাম কিন্তু আমি তললৈ যাব লাগিব অলপমান ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ ইয়াৰ ভিউখিনি মই এই পানীৰ যিখিনি পানী বৈ গৈ আছে সেই পানীখিনি অলপমান আগলৈ চাবলৈ যাওঁ কিমান তলত আছে ছেকেণ্ড ৱাটাৰফলছটো নাই বেছি তললৈ যাব নোৱাৰি ৰিস্কি আছে পৰিলে গ'লোঁ ওপৰৰ চব পৰিৱেশটো সঁচাকৈ ধুনীয়া হয়নে নহয় আপোনালোকে প্লিজ জনাব মইতো ইয়াতে বিৰাটে ভাল পাইছোঁ নিশ্চয় আপোনালোকে মোৰ ব্লগটো চাই ভাল পাইছে নহয় জানো ইয়াত আমি অলপমান টাইম স্পেণ্ড কৰিছোঁ এই ঠাইখনত ভাবিলোঁ অলপমান ৰখোঁ ভিডিঅ' কৰোঁ আপোনালোককো দেখুৱাওঁ কেইখনমান ফটো ক্লিক কৰি লওঁ বেছি টাইম নলওঁ আপোনালোকক দেখুৱালোঁ এতিয়া আমি ছেকেণ্ড ৱাটাৰফলছটো চাবৰ কাৰণে ইয়াৰ ওপৰেদি আমি তললৈ নামিব লাগিব এতিয়া আমি গৈ আছোঁ মোৰ বেটেৰী বেছি নাই ডাউন হ'ব হৈছে কিন্তু তথাপিও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মই এনেদৰে এটা ৰিলছ বনাই গৈ আছিলোঁ ভাবিলোঁ এই ৰিলছটো আপোনালোকক দেখুৱাওঁ চাওক পাহাৰৰ মাজে মাজে ওপৰৰ পৰা খোজকাঢ়ি আহি বিৰাট ভাল লাগিছে ওপৰৰ পৰা আমি আৰু 2.5 কিলোমিটাৰ তললৈ নামি আহিছোঁ ছেকেণ্ড ৱাটাৰফলছটো চাবৰ কাৰণে ইমান ভাল লাগিছে আহি যিমানে খোজকাঢ়ি আহি পাওঁ সিমানে ধুনীয়া ধুনীয়া দৃশ্য দেখা পাওঁ মই হাবিৰ মাজত জংঘলৰ মাজত সৰু কিমান অকণমান বনৰীয়া ফুল পাইছিলোঁ ছিঙি হাতত লৈ আহিছোঁ যেতিয়া চিধি তললৈ একদম নামি আহিবলগীয়া হয় এই খটখটিটো দেখিছে অকণমান ৰিস্কি হয় অলপ লাহে লাহে খোজকাঢ়িব লাগে অকণমান ভাগৰ লাগিছিলে কিন্তু যেতিয়াই এই ৱাটাৰফলছটো দেখা পালোঁ ভাগৰ ক'ৰবাত পলালে চাওকচোন সঁচাকৈ ধুনীয়া হয় নহয় ইমানেই ধুনীয়া পানীখিনি যিটো কালাৰ দেখিছে ছেম সেইটো কালাৰে হয় মই এডিট কৰা নাই সঁচাকৈ বিৰাট ধুনীয়া হয় মই আহি বিৰাট ভাল লাগিছে ইয়াত যে আৰু ধুনীয়া পৰিৱেশ হয় আপোনালোকে মোৰ ব্লগটো নিশ্চয় চাই আছে শেষলৈকে নহয় জানো চাই যদিহে অলপ হ'লেও ভাল পালে প্লিজ য়োগা এণ্ড বিউটি উইথ ৰিমি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক লগতে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মোৰ ব্লগটো সকলোৱে শেষলৈকে চালে চোৱাৰ কাৰণে মোৰ ফালৰ পৰা সকলোকে বহুত ধন্যবাদ জনাইছোঁ